টেঙাখাত স্থিত কথালনি জি সি এসত কর্মরত অবস্থাত মৃত্যু হয়েছে ব্যক্তিজনের। কর্মস্থলীর শৌচাগারত পড়ে গুরুতরভাবে আহত হয়েছিল কর্মচারীজন। আমি আকৌ এবার উল্লেখ করছো এই মুহূর্তের একটা ব্রেকিং, দুলিয়াজানের অইলত এক অঘটন, কর্মরত অবস্থাতে মৃত্যু হয়েছে এজন ব্যক্তির। মৃত ব্যক্তিজনের নাম হয়েছে বিকাশ গগৈ। টেঙাখাত স্থিত কথালনি জি সি এসত কর্মরত অবস্থাতে মৃত্যু হয়েছে ব্যক্তিজনের। কর্মস্থলীর শৌচাগারত পড়ে গুরুতরভাবে আহত হয়েছিল কর্মচারীজন আর পরবর্তী সময় মৃত্যুমুখত পড়বলগা হয়েছে এই অইলর কর্মচারীজন। এই মুহূর্তের সবিশেষ তথ্যের আমি ফোনযোগে সংযুক্ত হয়েছো আমার দুলিয়াজানের সাংবাদিক শৈলেন গগৈর সঙ্গে। শৈলেন গগৈ, যেহেতু দুলিয়াজানের অইলত অঘটন সংঘটিত হয়েছে, কর্মরত অবস্থাতে মৃত্যু হয়েছে একজন ব্যক্তির, সবিশেষ তথ্য এই মুহূর্তে কি জানাব? হয় পার্থ, আজি তৈলনগৈ দুলিয়াজানত আচলতে এটা অঘটন সংঘটিত হয়েছে। অইল ইন্ডিয়া আজি টেঙাখাত স্থিত কঠালনি জি সি এস এস এটা হেৰি আছে, অইলৰ তৈলখাত আছে। ইয়াতে কৰ্মৰত অৱস্থাত এগৰাকী কৰ্মচাৰী আচলতে নিহত হৈছে। নিহত কৰ্মচাৰীকেইগৰাকীৰ নাম হৈছে আপোনাৰ এ টাইপ আৱাসিক এলেকাৰ 357 আছে বিকাশ গগৈ বুলি আমি জানিব পৰা গৈছে। আচলতে ঘটনাটো এনেকুৱা ধৰণৰ হৈছে, কৰ্মস্থলীৰ যি শৌচাগাৰ আছে সেই শৌচাগাৰত পৰি আচলতে গুৰুতৰ হোৱা আহত হৈছিল বুলি তেওঁলোকৰ যি লগৰ সমনীয়াই আচলতে জানিবলৈ দিছে। আৰু লগে লগে ডিব্ৰুগড় AMC লৈ তেখেতক নিয়া হৈছিল আৰু তাত নিয়াৰ পাছত চিকিৎসকে মৃত বুলি ঘোষণা কৰিছিল। পাঠ সৈন মৰণোত্তৰ পৰীক্ষা সম্পন্ন হৈছে নাই বা অইলৰ কৰ্তৃপক্ষৰ তৰফৰ পৰা তেওঁলোকৰ তৰফৰ পৰা এই সমগ্ৰ বিষয়টো সন্দৰ্ভত কেনেধৰণৰ প্ৰতিক্ৰিয়া এই মুহূৰ্তলৈকে প্ৰদান কৰা হৈছে? হয় পাৰ্থ, অইল কৰ্তৃপক্ষ এতিয়া কোনো ধৰণৰ মন্তব্য প্ৰকাশ কৰা নাই। আমি পৰৱৰ্তী সময়ত নিশ্চয় তেখেতলোকৰ পৰা আমি মন্তব্য ল'বলৈ চেষ্টা কৰিম। আৰু এতিয়া মৰণোত্তৰ পৰীক্ষাৰ বাবে তেওঁলোকে যো জা কৰি আছে। পাৰ্থ, হয় শৈলেন, এই মুহূৰ্তত আপোনাক আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি আকৌ এবাৰ উল্লেখ কৰিছোঁ, দুলিয়াজানের অইলত এই অঘটন সংঘটিত হয়েছে, কর্মরত অবস্থাতে মৃত্যু হয়েছে এজন ব্যক্তির। ব্যক্তিজনের নাম হয়েছে বিকাশ গগৈ। শৌচালয়লৈ গৈছিল আৰু সেই সময়ছোৱাতে শৌচাগাৰত পৰি গুৰুতৰভাৱে অসুস্থ হৈ পৰে। ততাতৈয়াকৈ চিকিৎসালয়লৈ লৈ যোৱা হয় যদিও চিকিৎসকে মৃত ঘোষণা কৰে বিকাশ গগৈ নামৰ অইলৰ এই কৰ্মচাৰীজন। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।